হয়, যোৱা নিশা প্ৰায় বছৰৰ প্ৰথমটো বৰষুণ আমি দেখা পাইছোঁ ডিমা হাছাও জিলাত। ডিমা হাছাও জিলাৰ গোটেই জিলাৰ লগতে হাফলং চহৰত এতিয়ালৈকে নেৰানেপেৰা বৰষুণ অব্যাহত আছে। এয়া বৰ্তমানে মই উপস্থিত আছোঁ হাফলং লেক চৈহদত, আৰু এয়া আপোনালোকে দেখা পাইছে যে এতিয়াও বৰষুণ দি আছে। আৰু যোৱা নিশা যি বৰষুণ দিছে এই বৰষুণৰ কাৰণে সাধাৰণ ৰাইজ কিছু পৰিমাণে হ'লেও ক্ষতিগ্ৰস্ত হৈছে। আজি আমি দেখা পাইছোঁ যে পুৱা যেতিয়া স্কুল আৰম্ভ হৈছে ছাত্ৰ ছাত্ৰীসকল যোৱাত কিছু পৰিমাণে অসুবিধা হৈছে, আৰু ঠায়ে ঠায়ে আমি দেখা পাইছোঁ যে বৰষুণত পানী জমা থকা পৰিলক্ষিত হৈছে। আৰু এটা কথা ক'ব লাগিব যে যদিও সাধাৰণ ৰাইজ কিছু পৰিমাণে হ'লেও সমস্যাৰ সন্মুখীন হৈছে এই বৰষুণৰ কাৰণে, কিন্তু প্ৰকৃতিয়ে সঁহাৰি পাইছে এইটো আমি ক'ব পাৰোঁ, কিয়নো এয়াই আছিলে বছৰৰ প্ৰথমটো বৰষুণ।